नमस्कार आपनालोक सकलोके रातिपुवाई रातिपुवाई एटा भाल खबर दिबलै ओलाइसु इतिमध्ये प्रकाश पाइसे एडीआरई 2.0 कारणे अफिसियल एडवर्टाइजमेन्ट जत 12,000 कय अधिक पदर कारणे अफिसियल एडवर्टाइज मुकलि करा होइसे इयाते आपनालोक ग्रेड 4र 5000 पद थाकिबो प्राय आरो ग्रेड 3र 7000 कय अधिक पद थाकिबो गतिके आपनालोक भिडिअटो हेखलै चाइ थाकिबो हबिहेक भालदरे जानिबलै जे हकले चनेलटो एते सबस्क्राइब करि लुआ नै चनेलटो सबस्क्राइब करि काखत थका बेल आइकनटो प्रेस करि लबलै एकेबारे नापाहारिबो গতে আপোনালোকে আজি প্রকাশ পোৱা 12,600 টা পদৰ পৰীক্ষাৰ কাৰণে ভালদৰে প্ৰিপাৰেশ্যন কৰিম বুলি ভাবিছে যদি আপোনালোকে এইখন পিডিএফ গাইডবুকৰ জৰিয়তে প্ৰিপাৰেশ্যন কৰিব পাৰিব যত 10,000 কৈ অধিক কোৱেশ্যন এনসার আছে অসমীয়াতে আছে আপোনালোকে আগন্তুক এক্সামৰ কাৰণে যথেষ্টখিনি হেল্পফুল হ'ব যথেষ্টখিনি গুৰুত্বপূৰ্ণ কোৱেশ্যন এনসার দিয়া আছে ইতিমধ্যে হৈ যোৱা এডিআরই গ্ৰেড 3 গ্ৰেড 4 পদৰ পৰীক্ষাত ভালেখিনি কোৱেশ্যন এনসার এইখন গাইডবুকৰ পৰা কমন আহিছে গতিকে আগন্তুক এক্সামৰ কাৰণে আপোনালোকে যথেষ্টখিনি লাভম্বিত হ'ব যি সকলে এইখন পিডিএফ গাইডবুক ল'ব খোজে আপোনালোকে স্ক্রিনত WhatsApp নম্বৰ দেখা পাইছে 9127209043 এই নাম্বারটোত আপোনালোকে পিডিএফ বুলি হোৱাটছআপ কৰিব আমি আপোনালোকক পেমেণ্টৰ ডিটেইলছ দিম আপোনালোকে 149 টকা পেমেণ্ট কৰিলে আমি আপোনালোকক পিডিএফ ফাইল প্ৰভাইড কৰিম সো এতিয়া আমি আপোনালোকৰ লগত আলোচনা কৰিম আপোনালোকৰ বহু প্ৰতীক্ষিত এডিআরই 2.0 কাৰণে অহা অফিচিয়েল এডভাৰ্টাইজমেণ্ট প্ৰথমতে আমি থাৰ্ড গ্ৰেডৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট আলোচনা কৰিম যত আপোনালোকৰ তৃতীয় শ্ৰেণীত 7600টা পদ মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ প্ৰথমত নিশ্চয় দেখা পাইছে বেচেলৰ ডিগ্ৰী লেভেলৰ কাৰণে আপোনালোকৰ বিভিন্ন ধৰণৰ পোষ্ট ভগাই দিয়া আছে বেচেলৰ ডিগ্ৰী আছে বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ আছে 6 মান্থ চাৰ্টিফিকেট লাগিব বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা 6 মান্থ ডিউৰেশ্যন হ'ব লাগিব লগত ষ্টেনোগ্ৰাফি থাকিব লাগিব নেক্সট আপোনালোকৰ বেচেলৰ ডিগ্ৰী ইন লাইব্ৰেৰী চায়েন্সৰ কাৰণে আছে এনেদৰে আপোনালোকৰ বেচেলৰ ডিগ্ৰীৰ ওপৰত টোটেল পোষ্ট আছে 4,055টা পোষ্ট আছে নেক্সট 2 নম্বৰত আছে HSSLC মানে HS লেভেলৰ কাৰণে পোষ্ট আছে ইয়াৰে ভিতৰত 2টা কেটেগৰী আছে এটা হৈছে চিম্পল HS আৰু এটা হৈছে এইচ এছ উইথ ছায়েন্স ষ্ট্ৰীমৰ কাৰণে টোটেল পোষ্ট আছে 3,127টা আৰু আপোনালোকৰ নেক্সট 3 নম্বৰ পোষ্ট আছে এইচ এছ এল চি কাৰণে থাৰ্ড গ্ৰেডৰ পোষ্ট আছে যিটো আপোনালোকৰ ড্ৰাইভাৰ পোষ্ট হ'ব ইয়াৰ কাৰণে আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব ইয়াৰ কাৰণে ড্ৰাইভাৰ পোষ্ট আছে 418টা পোষ্ট আছে এনেদৰে আপোনালোকৰ টোটেল 7,600টা গ্ৰেড থ্ৰীত পদ মুকলি কৰা হৈছে আৰু এই পদসমূহৰ অনলাইন এপ্লাই কেতিয়া হ'ব আপোনালোকে ভিডিঅ'টোৰ শেষত জানিব পাৰিব অতি শীঘ্ৰে অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব চ' আপোনালোকৰ বয়স দিয়া আছে বয়স হ'ব লাগিব 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত বয়স হ'লে এপ্লাই কৰিব পাৰিব নেক্সট আপোনালোকৰ কেটেগৰী ৱাইজ ৰিলেক্সেশ্যন আছে এছ চি এছ টিৰ কাৰণে 5 বছৰ OBC MOBCৰ কাৰণে 3 বছৰ এক্স ছাৰ্ভিচমেনৰ কাৰণে 2 বছৰ আৰু PWBD কেণ্ডিডেটৰ কাৰণে 10 বছৰ এক্স ৰিলেক্সেশ্যন পাব আৰু আপোনালোকৰ বয়সটো হিচাপ কৰা হ'ব মেট্ৰিকৰ এডমিট কাৰ্ড অনুসৰি নেক্সট আপোনালোকৰ ডকুমেণ্টসমূহ ইয়াত দিয়া আছে পাছপোৰ্ট চাইজৰ ফটো লাগিব ছিগনেচাৰ লাগিব আৰু কোনো ধৰণৰ কিন্তু এপ্লিকেশ্যন ফিজ এইবাৰ নালাগে আপোনালোকে সম্পূৰ্ণ বিনামূলীয়াকৈ এপ্লাই কৰিব পাৰিব চ' এই পদসমূহৰ কাৰণে অনলাইন এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ছেবাৰ অফিচিয়েল ৱেবছাইটৰ জৰিয়তে অনলাইন এপ্লাই কৰিব লাগিব অথবা এছাম গভমেণ্টৰ অফিচিয়েল ৱেবছাইটৰ জৰিয়তে অনলাইন এপ্লাই কৰিব লাগিব আৰু অনলাইন এপ্লাই 10 নৱেম্বৰ তাৰিখৰ পৰা আৰম্ভ কৰা হ'ব মাজত মাত্ৰ 9টা দিন আছে গতিকে আপোনালোকৰ অতি শীঘ্ৰে অনলাইন এপ্লাইসমূহ ষ্টাৰ্ট হৈ যাব আৰু হয়তো পৰীক্ষাও অতি শীঘ্ৰে আপোনালোকৰ অনুষ্ঠিত কৰা হ'ব গতিকে আপোনালোকে এই পদসমূহৰ কাৰণে যদি প্ৰিপাৰেশ্যন কৰিম বুলি ভাবিছে আপোনালোকে এইখন গাইডবুক ফ'ল' কৰিব পাৰে যিখন গাইডবুকৰ পৰা আপোনালোকে যথেষ্টখিনি লাভম্বিত হ'ব পাৰিব যিসকলে আমাৰ গাইডবুকখন ল'ব খোজে আপোনালোকে যিটো হোৱাটছআপ নম্বৰ দিয়া আছে 9127209043 সেই নাম্বাৰটোত আপোনালোকে আমাক এটা মেছেজ কৰিব আমি আপোনালোকক পে'মেণ্টৰ ডিটেইলছ পঠাম আপোনালোকে পে'মেণ্ট কৰি স্ক্ৰীনশ্বট দিব আমি আপোনালোকক পিডিএফ পঠাম ঠিক আছে কিন্তু আপোনালোকে পে'মেণ্ট কৰিব লাগিব মাত্ৰ 149টকা পে'মেণ্ট কৰিব লাগিব এইটো কথা আপোনালোকে মনত ৰাখিব চ' নেক্সট আমি আলোচনা কৰিম ফ'ৰ্থ গ্ৰেডৰ কিমান পোষ্ট আছে চ' চতুৰ্থ বৰ্গত আপোনালোকৰ পোষ্ট আহিছে এইচ এছ এল চি মেট্ৰিক পাছৰ কাৰণে পোষ্ট আহিছে 1,060টা পোষ্ট আহিছে নেক্সট আপোনালোকৰ নতুনকৈ এইবাৰ ইনক্লুড কৰিছে এইচ এছ এল চি অৰ ইকুইভেলেণ্ট এক্সামিনেশ্যন পাছ এলং উইথ আই টি পাছ চাৰ্টিফিকেট ইন দ্য ট্ৰেড অফ ৱায়াৰমেন ইলেক্ট্ৰিচিয়ান ফিটাৰ ৱেল্ডাৰ মেচিনিষ্ট ইলেক্ট্ৰনিক্স মেচিন মেকানিক ফ্ৰম গভমেণ্ট অৱ এছাম এপ্ৰুভ ইনষ্টিটিউট অৰ্থাৎ আপোনালোক যিসকল কেণ্ডিডেটে মেট্ৰিক পাছ কৰিছে লগতে এইকেইটা ট্ৰেডৰ আই টি আই চাৰ্টিফিকেট আছে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াৰ কাৰণে পোষ্ট আছে 1,990টা আই টি পাছসকলৰ কাৰণে এইটো যথেষ্টখিনি ভাল খবৰ আপোনালোকে আই টি পাছখিনি ইয়াতে চাকৰি লাভ কৰাৰ যথেষ্টখিনি সুযোগ আছে আপোনালোকে এইবাৰ যথেষ্টখিনি পদ আছে প্ৰায় 2,000 পদ আছে গ্ৰেড 4ত আই টি পাছখিনিৰ কাৰণে আপোনালোকে বেলেগে ইয়াত এপ্লাই কৰিব নোৱাৰিব কেৱল আই টি পাছখিনিহে এপ্লাই কৰিব পাৰিব গতিকে আই টি পাছখিনিৰ কাৰণে আপোনালোকৰ যথেষ্ট সুযোগ আছে
গতিকে আপোনালোকেও যদি গ্রেড ফোর পদ পরীক্ষার কারণে পিডিএফ গাইডবুকখন ফলো কৰিব পাৰে যথেষ্টখিনি লাভান্বিত হ'ব পাৰিব। যিসকলে ডাউনলোড কৰি লোৱা নাই আমাক হোৱাটছআপ কৰিব, আপোনালোকে পিডিএফ ফাইল পাই যাব। নেক্সট আপোনালোকৰ এইট পাছৰ কাৰণে পোষ্ট আছে 1950টা। সো এতিয়া মেইন কথা হৈছে কিন্তু মেক্সিমাম কোৱালিফিকেশ্যন ধৰি দিয়া হৈছে গ্ৰেড ফোৰত আপোনালোকে কিন্তু 12 পাছ এইচএছ পাছত কৰি অধিক শিক্ষাগত অৰ্হতা থাকিলে আপোনালোকে কিন্তু এপ্লাই কৰিব নোৱাৰিব। আপোনালোকৰ মিনিমাম সৰি মেক্সিমাম অৰ্হতা এইচএছ পাছ থাকিব লাগিব। সো সেম কণ্ডিশ্যন বয়সৰ ক্ষেত্ৰত, লগতে অনলাইন এপ্লাই আপোনালোকৰ 10 নৱেম্বৰৰ পৰা আৰম্ভ কৰা হ'ব। আমি সবিশেষ সকলোবোৰ ডিটেইলছ আপোনালোকক আপডেট দি থাকিম, গতিকে আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰিব। আৰু আজিৰে পৰা আমি ধামাকা জোৰদাৰ ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিম, গতিকে ভিডিঅ'সমূহ চাই থাকিব। ধন্যবাদ।